মৰমৰ ছাত্ৰছাত্ৰীসকল, আজিৰ ভিডিঅটো আমি ক্লাছ 8 মেথছৰ চেপ্টাৰ 8 সম্পৰ্কে আলোচনা কৰিবলৈ চেষ্টা কৰিম। চেপ্টাৰ 8ৰ নাম হৈছে পৰিমাণৰ তুলনা, ইংৰাজীত কম্পেয়ৰিং কোৱান্টিটিছ বুলি কয়। তোমালোকে বৰ্ডত দেখাই পাইছে ক্লাছ 8 মেথ চেপ্টাৰ 8 পৰিমাণৰ তুলনা, কম্পেয়ৰিং কোৱান্টিটিছ। এই পাৰ্টিত মূলতঃ আমি আলোচনা কৰিম বস্তুৰ কিনা দাম, বেচা দাম, লাভ লোকচান, শতকৰা লাভ, শতকৰা লোকচান। তোমালোকে নিশ্চয় কিনা বেচাৰ সম্পৰ্কে ইতিমধ্যে অৱগত। বজাৰত গ'লে কিবা এটা বস্তু কিনিলে, সেই বস্তুটো আকৌ বেচিলে, লাভ লোকচানৰ কথাবিলাক থাকেই। গতিকে আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম বস্তুৰ কিনা দাম কেনেকুৱা হয়, বেচা দাম কেনেকুৱা হয়, কি কি পৰিস্থিতিত লাভ হয়, কি কি পৰিস্থিতিত লোকচান হয়, আমি সেই লাভ লোকচান হিচাপ কেনেকৈ কৰিম, সেই সম্পৰ্কে ফৰ্মুলা কেনেকৈ আৱিষ্কাৰ কৰিব লাগে, এই কথাবিলাক লৈ পেলাই আজিৰ ভিডিঅ'ত মূলতঃ আলোচনা কৰিবলৈ চেষ্টা কৰিম। তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাবা আৰু ভাল পালে লাইক শ্বেয়াৰ কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব পৰৱৰ্তী ভিডিঅ'বিলাকো যাতে পাই যোৱা। মই আৰম্ভ কৰিব চেষ্টা কৰিছোঁ। প্ৰথমতে আমি বস্তু এটাৰ কিনা দাম সম্পৰ্কে আলোচনা কৰিছোঁ। কিনা দাম, বজাৰত গ'লে কিবা এটা বস্তু কিনিবলৈ হ'লে আমি দাম সুধোঁ কিমান কি, সেইটোৱে হৈছে বস্তুটোৰ কিনা দাম। তুমি কিমান দি পেলাই বস্তুটো কিনিলা, ইয়াক আমি ইংৰাজীত কষ্ট প্ৰাইচ চিপি বুলি কোৱা হয়। আৰু বেচা দাম, বস্তু এটা বেচিব গ'লে আমি বিক্ৰী কৰোঁ নহয় জানো, তো কিমান টকাত বিক্ৰী কৰোঁ সেইটো হ'ল আমাৰ বেচা দাম। বেচা দামক আমি ইংৰাজীত এছ পি বা চেল প্ৰাইচ বুলি কওঁ। তো আমি কিনা দাম আৰু বেচা দামটো পাহৰি গৈ পেলাই এতিয়া চি পি আৰু এছ পি সম্পৰ্কে মনত ৰাখিম, ঠিক আছে। এতিয়া লাভ কেতিয়া হয়, যেতিয়া আমাৰ কিনা দামটো কম হয়, বেচা দামটো বেছি হয়। আমি কম টকাত কিনি পেলাই বেছি টকাত বিক্ৰী কৰিলেহে আমাৰ কি হ'ব, লাভ হ'ব। আৰু বেছি টকাত কিনি পেলাই কম টকাত বিক্ৰী কৰিব লাগিলে তেতিয়া আমাৰ লোকচান হ'ব বা লছ হ'ব। তো যেতিয়া আমাৰ কষ্ট প্ৰাইচটো চি পিটো যেতিয়া লেছ হ'ব, এছ পিটো ডাঙৰ হ'ব। চি পি মানে কিনা দাম আৰু এছ পি মানে বেচা দাম। কিনা দামটো সৰু, বেচা দামটো ডাঙৰ, তেতিয়া আমাৰ কি হ'ব, লাভ হ'ব। আৰু লাভ কেনেকৈ আমি উলিয়াওঁ, লাভক আমি ইংৰাজীত প্ৰফিট বুলি লিখোঁ, পি ইকুৱেল টু কি হ'ব, এছ পি মাইনাছ চি পি, অৰ্থাৎ বিক্ৰী দাম বিয়োগ কিনা দাম, বেচা দাম বিয়োগ কিনা দাম, এইটো হ'ব আমাৰ লাভ, ঠিক আছে। এইটো হ'ল আমাৰ কি, লাভ। এতিয়া লছ কেতিয়া হ'ব, লছ মানে লোকচান। মই কৈ লৈছোঁ লোকচানক আমি এল আখৰেৰে বুজাম লছ। এইটো কেতিয়া হ'ব, যেতিয়া আমাৰ কিনা দামটো বেছি হ'ব, যেনেকুৱা আমাৰ চি পি ইজ গ্ৰেটাৰ দেন এছ পি, কিনা দাম বেছি বেচা দাম কম, তেতিয়া আমাৰ লছ হ'ব। এইটো কেনেকৈ উলিয়াই, চি পি মাইনাছ এছ পি, ঠিক আছে। এতিয়া প্ৰফিট পাৰ্চেণ্ট, প্ৰফিট পাৰ্চেণ্টটো কি, মুঠ প্ৰফিট বাই চি পি ইনটু 100, এনেকৈ আমি প্ৰফিট পাৰ্চেণ্ট ওলাওঁ, মানে শতকৰা লাভ ওলাওঁ। এতিয়া লছ পাৰ্চেণ্ট আমি কেনেকৈ উলিয়াম, বা প্ৰথমতে আমি লছটো উলিয়ালোঁ, এতিয়া লছ পাৰ্চেণ্ট উলিয়াব লাগিব। লছ পাৰ্চেণ্ট কেনেকৈ উলিয়াম, ওপৰত থাকিব তোমাৰ টোটেল লছ, তলত থাকিব চি পি ইনটু 100%, এইটো হ'ল আমাৰ লছ পাৰ্চেণ্ট, মানে শতকৰা লছ। মানে বস্তু এটা কিনি পেলাই বিক্ৰী কৰাৰ পিছত যদি লোকচান হয়, 100 টকাত কিমান লছ হ'ল তাৰে এটা হিচাপ, এনেকৈ এল লছ পাৰ্চেণ্ট সমান সমান মুঠ লছ ডিভাইডেড বাই কিনা দাম, অৰ্থাৎ চি পি ইনটু 100%। তাৰপিছত প্ৰফিট পাৰ্চেণ্ট, মুঠ প্ৰফিটটো ওলাবই লাগিব, তো প্ৰফিট পাৰ্চেণ্ট ইজ ইকুৱেল টু টোটেল প্ৰফিট ডিভাইডেড বাই চি পি, অৰ্থাৎ কিনা দাম ইনটু 100%। এতিয়া এই পিৰ ঠাইত আমি কি লিখিব পাৰোঁ, চ অকণমান মই ধাৰণাটো তোমাক দি লৈছোঁ। পি মানে কি, এছ পি মানে চি পি, ইয়াত আমি এছ পি মাইনাছ চি পি লিখিব পাৰোঁ, তলত আমি চি পি লিখিম ইনটু 100%, এনেকৈ ফৰ্মুলাটো আহিব। তো এইখিনি কথা নিশ্চয় তোমালোকে বুজি পাইছা। এতিয়া আমি দুটামান ফৰ্মুলা ডিডিউচ কৰিম, সেই ফৰ্মুলা দুটা মনত ৰাখিলে তোমাৰ অংকবিলাক কৰিবলৈ ইজি হ'ব, তোমালোকে ধৈৰ্য সহকাৰে চাই থাকা। ইতিমধ্যে তোমালোকে বুজিলা যে প্ৰফিট কেনেকৈ উলিয়াই, লছ কেনেকৈ উলিয়াই, প্ৰফিট পাৰ্চেণ্ট কেনেকৈ উলিয়াই আৰু লছ পাৰ্চেণ্ট কেনেকৈ উলিয়াই। এতিয়া তোমালোকে চোৱা যে প্ৰফিট, এইটো প্ৰফিট পাৰ্চেণ্ট বুলি ধৰি লোৱা, বা প্ৰফিট পাৰ্চেণ্ট সমান সমান কিমান, এছ পি মাইনাছ চি পি বাই চি পি ইনটু 100, এইটো ফৰ্মুলা আমি ইতিমধ্যে শিকিলোঁ নহয়। এতিয়া ইয়াৰ পৰা যেতিয়া আমাৰ প্ৰফিট হয়, অৰ্থাৎ লাভ হয়, এই লাভৰ ক্ষেত্ৰত আমি কিনা দাম আৰু বেচা দাম কেনেকৈ নিৰ্ণয় কৰিম, বিভিন্ন সময়ত প্ৰশ্নত আহিব। তুমি এই ফৰ্মুলাটো যদি নিজে জানা, মুখস্থ কৰি মনত ৰাখি দিয়া, বুজি পেলাই, তেতিয়াহ'লে তোমাৰ অংকবিলাক কৰোঁতে কিন্তু ইজি হ'ব, বুজিবলৈ ইজি হ'ব। এতিয়া চোৱা আমি ইয়াৰ পৰা কি কৰিব পাৰোঁ।
তোমালোকে চোৱাচোন ইয়াৰ পৰা ফৰ্মুলাটো আমি উলিয়াই লম। এটা কিন্তু প্ৰফিট পাৰ্চেণ্ট, ঠিক আছে? এই প্ৰফিট পাৰ্চেণ্টৰ পৰাই আমাৰ দুটা ফৰ্মুলা ওলাব, কিনা দামৰ ফৰ্মুলা এটা ওলাব আৰু বেচা দামৰ ফৰ্মুলা এটা ওলাব। এই দুটা ফৰ্মুলা মোষ্ট ইম্পৰ্টেণ্ট। লোকচানৰ ক্ষেত্ৰতো ঠিক তেনেকুৱা দুটা ফৰ্মুলা আছে, কিনা দাম বেচা দাম লোকচানৰ ক্ষেত্ৰত। এতিয়া আমি লাভৰ ক্ষেত্ৰত কিনা দাম আৰু বেচা দামৰ ফৰ্মুলা উলিয়াম। তোমালোকে লক্ষ্য কৰা, এতিয়া ইয়াতে পি ফৰ প্ৰফিট পাৰ্চেণ্ট আৰু ইয়াতে কি কৈছে তোমাৰ চিপি মানে কিনা দাম, ইয়াতে এছ পি মাইনাছ চিপি বেচা দাম মাইনাছ কিনা দাম ইনটু হাণ্ড্ৰেড, ঠিক আছে? এতিয়া তোমালোকে চোৱাচোন আমি এছ পি মাইনাছ চিপি ইনটু হাণ্ড্ৰেড হৈ আছে নে নাই, আমি কি কৰিম এছ পি মাইনাছ চিপি আমি ইনটু হাণ্ড্ৰেড লিখিলোঁ। এতিয়া এই দুটা পূৰণ হৈ যাব না, তাৰমানে কি হ'ব পি ইনটু চিপি হৈ যাব, নহয় জানো? এই দুটাক আমি একেলগ লিখিলোঁ আৰু এই দুটাক পূৰণ কৰি ইয়াত লিখিলোঁ। তোমালোকে মনোযোগ দিবা দেই। এতিয়া তোমালোকে চোৱা এছ পি মাইনাছ চিপি ইকুৱেল টু এই হাণ্ড্ৰেডটো তলত যাব, পি ইনটু চিপি বাই হাণ্ড্ৰেড, অ'কে? এইবাৰ চোৱা আমি এছ পি উলিয়াম, এছ পি ইকুৱেল টু কি ওলাব, এই চিপিটো সোঁফালে বাওঁফালে আছে, সোঁফালে গ'লে প্লাছ হৈ যাব, অৰ্থাৎ তোমাৰ পি ইনটু চিপি ডিভাইডেড বাই ওৱান হাণ্ড্ৰেড, এই যে চিপিটো মাইনাছ আছে সোঁফালে গ'লে প্লাছ চিপি হ'ব, অ'কে? এইবাৰ চোৱা এছ পি ইজ ইকুৱেল টু, এতিয়া আমি কি কৰিব পাৰোঁ, কি কৰিব পাৰোঁ তোমালোকে লক্ষ্য কৰা অকণমান। ইয়াতে আমি পি বাই হাণ্ড্ৰেড লিখিলোঁ প্লাছ ওৱান দিলোঁ, ইয়াতে চিপিটো আমি ব্ৰেকেটৰ বাহিৰত ৰাখিব কমন লিখিব পাৰিম, ইয়াতো চিপি আছে ইয়াতো চিপি আছে, গতিকে পি বাই হাণ্ড্ৰেড প্লাছ ওৱান ইনটু চিপি। এই ফৰ্মুলাটো আমি কেনেকৈ লিখিম তোমালোকে লক্ষ্য কৰা, অলপ ধুনীয়াকৈ লিখিছোঁ, তলত থাকিব হাণ্ড্ৰেড আৰু ওপৰত কি থাকিব পি প্লাছ ইয়াতো হ'ব হাণ্ড্ৰেড ইনটু চিপি, অৰ্থাৎ লাভৰ ক্ষেত্ৰত আমি বেচা দাম কেনেকৈ নিৰ্ণয় কৰিম, যদি আমাৰ লাভৰ পাৰ্চেণ্টেজ শতকৰা লাভ যদি দিয়া থাকে, এইটো শতকৰা লাভ, তেনেহ'লে তুমি বেচা দাম কেনেকৈ উলিয়াব, যদি কিনা দামো দিয়া থাকে শতকৰা লাভ দিয়া থাকে বেচা দাম উলিয়াব লাগে, এই ফৰ্মুলাটো ব্যৱহাৰ কৰি তুমি বেচা দাম উলিয়াব পাৰিবা এছ পি। ঠিক ইয়াৰে পৰা আমি কিনা দামৰ ফৰ্মুলা এটা উলিয়াম, অ'কে? তোমালোকে চোৱা এইটোৰ পৰাই কণ্টিনিউ হ'ব, ঠিক আছে? এইটো চোৱা আমাৰ এছ পি ওলাইছে তো আমি চি পি উলিয়াব লাগে, এছ পিৰ তলত গোটেইখিনি টাৰ্ম উলিয়াব পাৰোঁ আমি। ইয়াৰে পৰাই কণ্টিনিউ চোৱা তোমালোকে এছ পি ডিভাইডেড বাই এইট পদটো আহি এইটো টাৰ্ম আহিবনে নাই, তাৰমানে পি প্লাছ হাণ্ড্ৰেড বাই হাণ্ড্ৰেড, এই চিপিটো কি থাকে চিপিটো ইকুৱেল থাকি যাব এইফালে ইকুৱেল টু চিপি, তাৰমানে এই এছ পিৰ তলত এই গোটেইখিনি টাৰ্ম লৈ আহিলোঁ, চিপি থাকিল ইকুৱেল টু। এইবাৰ চোৱা এই হাণ্ড্ৰেডটো ওপৰত যাবনে নাই, তাৰমানে কি হ'ব হাণ্ড্ৰেড ইনটু এছ পি বাই পি প্লাছ হাণ্ড্ৰেড ইকুৱেল টু চিপি, ক্লিয়াৰ হ'ল? এইবাৰ চোৱা এইবাৰ ওপৰত থাকিব হাণ্ড্ৰেড তলত থাকিব পি প্লাছ হাণ্ড্ৰেড, এই চিপ এছ পিটোক আমি ইয়াত পিছফালে এছ পি লিখিম ইকুৱেল টু চিপি লিখিম, চোৱা চিপি ইকুৱেল টু এইটো আহিলে এতিয়া, তো দেয়াৰ ফৰ চিপি ইকুৱেল টু হাণ্ড্ৰেড বাই পি প্লাছ হাণ্ড্ৰেড ইনটু এছ পি, এইটো হ'ল আমাৰ কিনা দাম উলিওৱাৰ ফৰ্মুলা। যেতিয়া আমাৰ প্ৰফিট পাৰ্চেণ্ট দিয়া থাকিব বেচা দাম দিয়া থাকিব তেতিয়া আমি কিনা দাম কেনেকৈ উলিয়াম হাণ্ড্ৰেড বাই পি প্লাছ হাণ্ড্ৰেড ইনটু চেল প্ৰাইচ, আৰু যেতিয়া আমাক কিনা দাম দিয়া থাকিব প্ৰফিট পাৰ্চেণ্ট দিয়া থাকিব তেতিয়া বেচা দাম উলিওৱাৰ ফৰ্মুলা এইটো। এই দুটা ফৰ্মুলা তুমি ধুনীয়াকৈ মনত ৰাখিবা, তেতিয়াহ'লে তুমি বিভিন্ন কণ্ডিশ্যনত অংকবিলাক কৰিব পাৰিবা, মনত থাকিব। তো আজিৰ ভিডিঅ'ত এইখিনি, অহা ভিডিঅ'ত আমি আলোচনা কৰিম লোকচান থাকিলে কেনেকৈ কিনা দাম আৰু বেচা দাম উলিয়াব লাগে তাৰ ফৰ্মুলা, অ'কে? ঠিক আছে, ধন্যবাদ।